হ্যালো এভরিওয়ান, কি খবর? হ্যাঁ বেটাক, মই টেবুলৰ ওপৰত বহাই, টেবুল ন শ্ব'কেছৰ ওপৰত বহাই থৈ দিছোঁ, মৰ্টনখিনি ওচৰতে দি দিছোঁ, বৰ ভাল পাইছে সি। এতিয়া পেলাব চাব, ইটো পেলাই সিটো পেলাই, সেইটো পেলালেই নহয় এটা। চব পেলায়, ইটো পেলাব সিটো পেলাব, টেবুলৰ ওপৰত বহাই থৈ দিলে অলপ শান্তি আৰু। তাক কৈছোঁ আহা, নামি আহা, নাহে নহয় আমি এতিয়া, অলপ বাহিৰলৈ যাওঁ ব'লা বতাহ ল'বলৈ বুলি লৈ গুচি আহিলোঁ তাক। ইমান গৰম ভিতৰত ক'তনো বতাহ মাৰিছে, ৰ'দহে দিছে, এনে অলপ বাহিৰত ঠাণ্ডা লাগে আৰু। অলপ বাহিৰতে ৰ'লোঁ আৰু, আকৌ ভিতৰলৈ সোমাই গ'লোঁ। দেখিছে বাহিৰত কিমান ৰ'দ দিছে, বহুত চোকা ৰ'দটো, ৰ'দটো চোকা হ'লে যে মোৰ বিষাই যায় দেই, দিনটো বহুত গৰম উঠে। বেটাক আকৌ টেবুলৰ ওপৰত বহাই থৈ দিম দিয়া, এই বহাই থৈ দিলোঁ, সেইটো টেবুলৰ ওপৰত বহাই থৈ দিছোঁ। দেখিছা তাক কৈছোঁ ইয়াতে বহি থাকা, মইও তোমাৰ লগতে খেলি থাকিম। সি মোক ধৰি লৈছে, আকৌ কৈছে মই মমো খাম দিয়া, ইটো মমো খাম সিটো মমো খাম, ভাল নলগাটো নাখায়, ভাল লগাটোহে খায়, ভাল লগাটো লাগিয়ে থাকিব, খাই উঠি আকৌ লাগিব। ডেচলাই এটা আছিলে, সেইটো কাঠিখিনি উলিয়াই পেলাই দিলে, আকৌ এটাকে মই বদলিবলগীয়া হৈছে, ইমান কচু নহয়, কাম বঢ়াই থাকে, বহুত উৎপত্তি। টেবুলৰ ওপৰত বহাই থৈ দিছোঁ কাৰণে অকণমান শান্তিৰে বহি আছে আৰু।